আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আপোনালোকে চাই থাকিব। সদায় বস্তু ময়ে ধুই থাকিব লাগে। হাতৰ পৰা বজন হৈছে নে কি বা ধমকি দিবা চাই কাম দেখাই চাই হাকিটা খাবি খালি না খাই ভিডিঅ'ত না চাকৰ পাইছা মোক চাকাই নি বাচ্চা মোক চাকাই নি বাচ্চা কয় তোক চাকৰ নি বাচ্চা না তোক খাই দিবা মই চাকৰ নি নেকি চাকাই নি হিচাপ মতে মৰি যদি নিজা হাতৰ বলটো থাকোতে আকৌ নিজে ধুলবা না নেকি নিজে খাই খাম সি নাই কাৰণে তই আজি মোক খুব বনাই পাইছা নে কি সি থাকিল তই নিচিনা নকৰলি কিয় নকৰিম কৈ দিম সদায় ময়ো সদায় সহ্য নকৰো নাখাওঁ মই নাকাৰাকবি ফলৰ বুঢ়ী নাকাৰাকবি কি হান পাইছা আজি ভাত খাবি ভাত খাই বাচন তই ধুই আনি ৰান্ধিব ভিতৰত থৈ দিবি হয় নেকি নহ'লে মই ভাতে নাযাওঁ তোৰ বাচ্চাখনৰ লগত মোৰখন থবা নোৱাৰি নৰো কাৰণ মুখৰ দিনা হেৰি চাকৰৰ নিচিনাকে একে ইউপাও কৰোঁ সিউপাও কৰোঁ একে যি খালিও ধোৱা চাহ খালিও ধোৱা হৈছে যা হৈছে সীমাতে হৈছে যা তোৰ লগত মোৰ মুখ বাবা ইচ্ছা নাই যা তই যা মোক বাবা নাই মই কথাটো কৈছোঁ আজি পাই ধুই থৈ দিবি খাই মাতি হ'ব যা কি ধুইটাও পেলাইটা মোৰহে কথা নিজৰ বিচাৰ নিজৰ ভাগিটা নিজৰ ৰান্ধি ৰান্ধি ল'বা পাৰা সেইখিনি কমাই তই ইউপা জানছা আমাৰ দুটা ভাত মই নিজে বনাইও খাম আৰু একো ধুবা দিব পাৰোঁ সেইটো মোৰ কথা যা হ'ব যা হ'ব যা হ'ব যা যাবা লাগে পোকা লাগবই ভৰিত তোৰ ভৰিত পোকা লাগব জানছা পোকা নলগাই নাথাকে ডাঙৰক ইমান অসন্মানি কৰিছে এই মোক বা কি এইগিলা কি আহি পাল হয় ঘৰখনত আগে নিচিনা কথা নাছিল দেখিছনে বাৰু এই ভাত খোৱা কাঁহীখন তাই ঘূৰিয়াব লাগে দৰকাৰ নাছিল নহয় পোকা লাগব তাই ভৰিত পোকা লাগব লগত ভৰিত লাগিলে সোমা খালে আমাক ঘূৰি মাৰি দিয়ে তাইক এটা বুদ্ধি আছে তাই মোৰ ঘৰৰ পৰা খেদিব লাগব নহ'লে ভাড়া ৰুমত সি লৈ যায় সি যদি এৰিব নোৱাৰে তেওঁ মোৰ গৃহস্থীখন এইটোত ধৰি ডক্টৰটোত ধৰি তল পেলাব নোৱাৰি বুঢ়ী কি বকি আছা তই কি বকি কোন নগৰা কি বকি কি ভাষা ক'বা আহিছা কি বকি লৈ মই কি শুনলি তোৰ সম্পত্তি নেলা নাই তোৰ সম্পত্তি তয়ে থাকবি কি সম্পত্তি হেৰি কৰবা ওলাইছা যা তই তই সিজি থাকবি যা পুতেই আহিলি পুতেই আগত কবি তই কবি তই কি লগত এইখিনি কথা নুলগোৱা এইখিনি কথা নুলগোৱা তই দেখিছা এই ইমান পেটটো বেয়া তোৰ গোহাই মানা দেখো জানছা তই খুৱাই দিয়ে চাৰি শাহু বুলি মানা আৰু দুভৰি দিয়ে হানা সানিমে আৰু সানিম তো মানছো তোৰ লৈ লোকৰ হেৰি কথা কৈছা আজি মই কওঁ এটা কথা লোকৰ এই শাহুক হেৰি এটা এই বাচন খান ধুই থৈ দে হাতত বলযোৰ আছে তই তেতিয়া ঘুমে থকা নাই হেৰি পৰি থকা নাই বেমাৰ হৈ এতিয়া নিজা হেৰি ধুই থব নোৱাৰা সেইটোহে কৈছিলো কিমান কথাবিলাক কোৱা কাৰণে এফালে যা মই নিশব্দ মাৰি বহিছো মই কিবা এটা ক'লে এটা যাওঁ আজি তোক দি আছো শিক্ষা একো চাই ল'ম যদি মোৰ ফালে নহ'ব খালা খালা এই মোৰ ঘৰখন খালা পা মোৰ চৰকা খালাই খালা সেইটো সি আহি আছে আজি কক যাব তাই মোৰ ঘৰখন একে তাই শেষ কৰিলা সি আহক মোৰ কাষত মই আজি অঠাইখিনি কথা কম পা আছো না কি হলে কি হ'ল মানে আগমাৰি ধৰি মই কথাটো কবাই মই কি কথা কয় পথাৰত যাবি নে ঘৰত যাবি নে নিজৰ কাম কৰিবি নে ঘৰৰ কাম কৰিবি কি কৰিবি তাই মোক ভাত দিছি দিলে মই খাই খান নধৰো এই দেখিছা তই আকৌ সেই বৰি বেয়া বুলি ভাত দিছি দে দিয়া দিছি দিলি কিয় মই বোলে খাই খান ধুব লাগে নোধোৱা পাই এখন গাত দিকে এনেকে লাঠি মাৰি দিছি কাঁহী খান আৰু নিচিনা কথা কৰাই নেকি বাৰু তই যদি ঠিক থাকিলি হয় লোকৰ চিয়াও ঠিক থাকিল হয় তয়ে কলিয়ে আহিলা বাপাহাৰে মূৰত তুলিলি তই ময়ে কৰিলো তয়ে গোৰ ভালে আগ ভাল গোৰটোত যদি পানী দি থাকে কাঁহী উৰক লাগি গিলিয়াইছিলি যায় নেক নেককে
তই দেখিলি তেতিয়া ভাল আছিল তই দেখিলি এতিয়া বেয়া হ'ল ক'ত দিছিলো এই শহুৰৰ ঘৰত সৰুৰে ঘৰ তেতিয়া গোটাই একেবাৰে গেলি বাটৰ পৰা গোটাই ধুপে ধুনাই কাষতে নিছিল নম তাৰমানে যেই নেকি পালা উধনটো তেতিয়া এতিয়া লাঠি গুৰিয়া খাই থাকা ৰবা তই একেবাৰে শেষ কৰিলি ঘৰখন বগাই দেখা পাই আলি তিৰি হে আনি পেলাই এতিয়া মোৰ একেবাৰে মানে আৰু ক'বাত বাকী নাই মোৰ বাকী নাই যৌচোন যৌ ঘৰত যাওঁ সেইদিনা আৰু মাজ ৰাস্তাত কোৱা কথা নহয় তাইও দেখা পালে খং উঠব তাই আহিছে কিনো লগাল কয় নাই লগা নাই কি লগাব আৰু বদমাচি কথাগিলা কৰিলে আৰু মাৰে বাপে কি আছে গোটাই পইচা ধান্দাগিলা জানা দেখোন গোটাই একো ভালগিলা জানা নাই হা মাৰে ঘৰত খাব নাপাই থাকিলি ইমান দিন মুখ চুখুকে আহিছিলি আকা এতিয়া এটা পাই বৰ বেছি কৰি আছা মোটা দেখছা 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 বুঢ়ী তোক আৰু দিম মই আৰু দিম মোক চিনি পাই লবি বুঢ়ী বড়ি কেনে হে বুঢ়ী কেনে কাম কৰা পাবি জুতি তইও পাপা পইচা নেকি কিয় নাপামে মই দুখ তই হেৰি কৰ মেখেলা চাদৰ কি মই সেনে টকাই ধান লৈ তই এই টাউনে দি মই থাকি যা হেৰি কৰোঁ মই শান্তিয়ে থাকোঁ মই দুই থোৰা মাৰো নেকি মাৰো মাৰ ক'ব নালাগে মাৰিলেও হয়ে নামেলিও হয়ে কুকুৰে নে যিমান হেৰিলেও কোন নহয় নহয় আমি একো নকওঁ দেখা পাই তাই কোনটো বেছি নাই নহয় ৰ মই